আজি 14 নৱেম্বৰ শিশু দিবস ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ অন্যতম সংগ্ৰামী জৱাহৰলাল নেহৰুৰ উপজাতি যিগৰাকী ব্যক্তিয়ে 30 বছৰে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজিছিল ব্ৰিটিছে এৰি যোৱা বুকু আৰু লেতেৰাৰ পৰা ভাৰতক উদ্ধাৰ কৰিছিল দেশৰ সাম্প্ৰদায়িক স্থিতি মোকাবিলা কৰি ধৰ্মনিৰপেক্ষ ভাৰত গঢ়ি তুলিছিল তেওঁ নমস্কাৰ মই ৰাজশ্ৰী আপোনালোকে চাই আছে দ্য অপিনিয়ন আজি 14 নৱেম্বৰ শিশু দিবস সমগ্ৰ দেশৰ বিভিন্ন প্ৰান্তত শ্ৰদ্ধাৰ জৱাহৰলাল নেহৰুক সোঁৱৰি উদযাপন কৰা হৈছে শিশু দিবস কিয়নো ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ অন্যতম সংগ্ৰামী তথা স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ আজি উপজাতি শিশুৰ প্ৰতি তেওঁৰ অসীম ভালপোৱা শিক্ষাৰ ক্ষেত্ৰত তেওঁৰ দূৰদৰ্শী চিন্তা শিশু সবলীকৰণৰ প্ৰতি নেহৰুৰ কৰণীয়ক লক্ষ্য ৰাখি প্ৰতি বছৰে তেওঁৰ উপজাতিত পালন কৰা হয় শিশু দিবস আজি শিশু দিবস তথা জৱাহৰলাল নেহৰুৰ উপজাতি উপলক্ষে নেহৰুৰ জীৱনৰ তেওঁৰ কিছু অৱদানৰ বিষয়ে জানো আহক ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এগৰাকী অন্যতম প্ৰভাৱশালী ব্যক্তি আছিল জৱাহৰলাল নেহৰু জীৱনৰ 30টা বছৰ তেওঁ ব্ৰিটিছৰ বিৰুদ্ধে যুঁজি 9 বছৰ কাৰাৰুদ্ধ হৈ আছিল মহাত্মা গান্ধীৰ অন্যতম প্ৰিয় ব্যক্তি আছিল জৱাহৰলাল নেহৰু সেয়েহে 1942 চনত মহাত্মা গান্ধীয়ে ঘোষণা কৰিছিল ৰাজাজী নহয় চৰ্দাৰ বল্লভভাই পেটেল নহয় জৱাহৰলাল নেহৰু হ'ব মোৰ উত্তৰাধিকাৰী যেতিয়া মই নাথাকিম তেওঁ মোৰ ভাষা ক'ব আচলতে মহাত্মা গান্ধীয়ে জৱাহৰলাল নেহৰুক ভাল পোৱাৰ তেওঁক বিশ্বাস কৰা ভুল নাছিল কিয়নো স্বাধীনোত্তৰ ভাৰতৰ অসংযত পৰিৱেশক বৈজ্ঞানিক চিন্তা চেতনাৰে আধুনিক গণতান্ত্ৰিক ধৰ্মনিৰপেক্ষ আৰু দৰিদ্ৰ সমৰ্থক এখন সমাজলৈ ৰূপান্তৰ কৰাৰ দায়িত্ব লৈছিল তেওঁ কেৱল ভাৰতৰ জনসাধাৰণৰ বাবে নহয় ঔপনিৱেশিক বাদৰ দ্বাৰা নিপীড়িত বিশ্বৰ সকলো জনসাধাৰণৰ বাবে আধুনিক অৰ্থনৈতিক বিকাশ সাধন কৰি মানৱীয় আৰু গণতান্ত্ৰিক পদ্ধতি এৰি গৈছে জৱাহৰলাল নেহৰুৱে তদুপৰি তেওঁ দেশত সৃষ্টি হোৱা সাম্প্ৰদায়িক সংঘৰ্ষ আৰু বিভাজনৰ ষড়যন্ত্ৰ ব্যৰ্থ কৰি বিশ্বৰ শক্তিশালী ৰাষ্ট্ৰসমূহৰ সৈতে সমানে ফেৰ মাৰিব পৰা বৰ্তমানৰ ভাৰতবৰ্ষক গঢ়ি তুলিছিল জৱাহৰলাল নেহৰুৱে সাম্প্ৰদায়িকতাবাদীসকলৰ চিৰন্তন দুখ যে আমাৰ স্বাধীনতা সংগ্ৰামক নেহৰুৱে সাম্প্ৰদায়িক পৰিস্থিতিৰ মোকাবিলা কৰি স্বাধীনতা সংগ্ৰামৰ দৃষ্টিভংগীক পথভ্ৰষ্ট হ'ব নিদি ধৰ্মনিৰপেক্ষ ভাৰত গঢ়ি তুলিছিল গান্ধীজী আৰু নেহৰুৱে নিজ নিজ ধৰ্ম নিৰ্বিশেষে ভাৰতৰ প্ৰতিজন নাগৰিকৰ গণতান্ত্ৰিক অধিকাৰৰ সুৰক্ষাক প্ৰধান উদ্দেশ্য কৰি তাৰ বাবে মুকলিকৈ আৰু অদম্যভাৱে যুঁজিছিল 1951 আৰু 1952 চনৰ প্ৰথমটো সাধাৰণ নিৰ্বাচনক নেহৰুৱে ভাৰতীয় ৰাষ্ট্ৰৰ প্ৰকৃতি কি হ'ব লাগে সেই সম্পৰ্কে ভাৰ্চুৱেল গণভোটলৈ ৰূপান্তৰিত কৰিছিল হিন্দু ৰাষ্ট্ৰ হ'ব নে আজিৰ ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক ৰাষ্ট্ৰ হ'ব সেই ভোটৰ জৰিয়তেই দেশবাসীয়ে ৰায় দি গৈছে প্ৰায় 100 বছৰে স্বাধীনতা সংগ্ৰামৰ উত্তৰাধিকাৰৰ মহান কৃতিত্বৰ বাবে জনসাধাৰণে ধৰ্মনিৰপেক্ষ সৰ্বাংগীন ভাৰতীয় ৰাষ্ট্ৰৰ সপক্ষে ভোটদান কৰিছিল সাম্প্ৰদায়িক দল হিন্দু মহাসভা বিজেপিৰ পূৰ্বসূৰী নৱগঠিত জনসংঘ আৰু ৰামৰাজ্য পৰিষদে তেওঁলোকৰ মাজত 489খনৰ ভিতৰত মাত্ৰ 10খন লোকসভা আসন লাভ কৰি 6% কম ভোট লাভ কৰিছিল আৰু আজি দেশৰ এগৰাকী চিৰনমস্য ব্যক্তিৰ উপজাতি উপলক্ষে দ্য অপিনিয়নৰ তৰফৰ পৰাও তেওঁলৈ গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ